অসমীয়া নববৰ্ষ আৰু হেপাহৰ ৰঙালী বিহুৰ মাজতে অসমবাসীলৈ পুনৰ গৌৰৱ কঢ়িয়াই আনিলে দুই অসম সন্তানে। বাংগালোৰৰ কান্তিয়াৰাভা ষ্টেডিয়ামত অনুষ্ঠিত ইণ্ডিয়ান গ্ৰাণ্ড প্ৰিক্স ফৰত অসমৰ দুই খেলুৱৈয়ে সুন্দৰ খেল প্ৰদৰ্শন কৰি পদক আজৰি আনিবলৈ সক্ষম হৈছে। মহিলাৰ শিতানত শ্বট পুটত 14.30 মিটাৰ থ্ৰ' কৰি থুনলাই নাৰ্জাৰীয়ে ব্ৰঞ্জৰ পদক লাভ কৰাৰ লগতে পুৰুষৰ ট্ৰিপল জাম্পত জংছৰ বসুমতাৰীয়ে ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। আমি পুনৰবাৰ জনাইছোঁ, অসমীয়া নৱবৰ্ষ আৰু হেপাহৰ ৰঙালী বিহুৰ মাজতে অসমবাসীলৈ পুনৰ গৌৰৱ কঢ়িয়াই আনিলে থুনলাই নাৰ্জাৰী আৰু জংছৰ বসুমতাৰীয়ে। মহিলাৰ শিতানত শ্বট পুটত থ্ৰ' কৰি থুনলাই নাৰ্জাৰীয়ে ব্ৰঞ্জৰ পদক লাভ কৰাৰ লগতে পুৰুষৰ ট্ৰিপল জাম্পত জংছৰ বসুমতাৰীয়ে ব্ৰঞ্জৰ পদক আজৰি আনিবলৈ সক্ষম হৈছে। স্পৰ্টছ ডেস্ক ৰিপৰ্টাৰ এগনেন নিউজ।